শিক্ষাগুরুসকল, মাননীয় অভিভাৱকসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ শ্ৰদ্ধাৰ ৰাইজ, মই আজি এই সাংস্কৃতিক শোভাযাত্ৰাখন উদ্বোধন কৰিবলৈ মই যেতিয়া দৈনিক অসমখন ঘূৰি লওঁ, প্ৰথমতেই মই আমাৰ এই গোকুৰণ শান্তি নিকেতনৰ আজি ইয়াতে আমাৰ অংকুৰণ শান্তি নিকেতনৰ ৰূপালী জয়ন্তীৰ উৎসৱটিৰ পৰিচালনা সমিতিৰ মাননীয় মুখ্য সভাপতি, কাৰ্যকৰী সভাপতি, সমাৰোহ প্ৰমুখ্যে সমূহ কৰ্মকৰ্তাসকল, অংকুৰণ গোষ্ঠীৰ সমূহ সদস্যসকল, আমাৰ বিদ্যালয়ৰ অধ্যক্ষ প্ৰমুখ্যে সমূহ শিক্ষক শিক্ষাৰ্থীৰ লগতে ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকাসকল, আজিয়ে আমাৰ অংকুৰণ শান্তি নিকেতনৰ ৰূপালী জয়ন্তী উৎসৱটিৰ প্ৰথম দিনাৰ কাৰ্যসূচীৰ বিভিন্ন কাৰ্যসূচীৰ সমাপ্তৰ পিছত এয়া মই প্ৰয়াত বসন্ত ডেকাৰ স্মৃতিৰ কাৰণে স্মৃতিৰ তোৰণটি উদ্বোধন কৰিছোঁ। সমূহ ছাত্ৰ ছাত্ৰী শিক্ষাগুৰুসকল, মাননীয় অভিভাৱকসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ শ্ৰদ্ধাৰ ৰাইজ, মই আজি এই সাংস্কৃতিক শোভাযাত্ৰাখন উদ্বোধন কৰিবলৈ মই যেতিয়া দৈনিক অসমখন ঘূৰি লওঁ, প্ৰথমতেই মই আমাৰ এই গোকুৰণ শান্তি নিকেতনৰ আজিয়াতে আমাৰ অংকুৰণ শান্তি নিকেতনৰ ৰূপালী জয়ন্তীৰ উৎসৱটিৰ পৰিচালনা সমিতিৰ মাননীয় মুখ্য সভাপতি, কাৰ্যকৰী সভাপতি, সমাৰোহ প্ৰমুখ্যে সমূহ কৰ্মকৰ্তাসকল, অংকুৰণ গোষ্ঠীৰ সমূহ সদস্যসকল, আমাৰ বিদ্যালয়ৰ অধ্যক্ষ প্ৰমুখ্যে সমূহ শিক্ষক শিক্ষাৰ্থীৰ লগতে ছাত্ৰ ছাত্ৰী অভিভাৱক অভিভাৱিকাসকল, আজিয়ে আমাৰ অংকুৰণ শান্তি নিকেতনৰ ৰূপালী জয়ন্তী উৎসৱটিৰ প্ৰথম দিনাৰ কাৰ্যসূচীৰ বিভিন্ন কাৰ্যসূচীৰ সমাপ্তৰ পিছত এয়া মই প্ৰয়াত বসন্ত ডেকাৰ স্মৃতিৰ কাৰণে স্মৃতিৰ তোৰণটি উদ্বোধন কৰিছোঁ। সমূহ ছাত্ৰ ছাত্ৰী যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।